Hey, what's up guys, this is David Vigasek and you are watching DBS Vlogs. So, today I'm going to talk about what I'm going to do. What's going on? I'm going to talk about tire. আমি পাঁচটামান টায়ার সিলেক্ট কৰিছো সেই পাঁচটামান টায়াৰ বিষয়ে পাতিম কোনটো সবচে বেষ্ট আৰু কোনটো সবচে চিফ হয় গোটেইখিনি অল ডিটেইলছ আপোনালোকৰ লগত ডিছকাশ্যন কৰিম তো ফাৰ্ষ্ট টায়াৰটো হৈছে চিয়েট গ্ৰিপ এক্সেল 120/90/17 ইঞ্চ আৰু এইটো আপোনালোকৰ টিউবৰে হয় আৰু চিয়েট গ্ৰিপ এক্সেল হৈছে যিটো মোৰ ইয়াত লাগি আছে এইটো সো এইটো আপোনালোকে এৰাউণ্ড 2018 মান পৰি যায় যিটো আপোনালোকে অফলাইনো মাৰ্কেট পাৰ্চেছ কৰিব পাৰে আৰু অনলাইনো পাৰ্চেছ কৰিব পাৰে প্ৰায় 2800-3000 ভিতৰত আপোনালোকে এইটো পাৰ্চেছ কৰি ল'ব পাৰিব আৰু যিটো ফোনত লাগি আছে সেইটোৰো চিয়েটৰে হয় এইটো 90/90/21 ইঞ্চ চ' এইটো হ'ল ফাৰ্ষ্ট টায়াৰ চব আছে চিপ কোৱালিটি তাৰ ওপৰত এটা কোৱালিটি আছে সেইটো হৈছে এপ'ল' এপ'ল'ৰো 120/90/17 ইঞ্চৰ টায়াৰ আপোনালোকে পাই যাব আৰু এই টায়াৰটোৰ প্ৰাইচো আপোনালোকৰ 2800 মান হৈ যায় চ' ছেকেণ্ডটো হৈ গ'ল ছেকেণ্ড চিপ আৰু ভাল কোৱালিটি চিপতকৈ অলপ ভাল হয় এপ'ল'টো আৰু থাৰ্ড কোৱালিটিটো হৈছে MRF মটো গ্ৰিপ ছেকেণ্ড জেনেৰেশ্যন আৰু এইটো প্ৰাইচ এৰাউণ্ড আপোনালোকৰ 3750-4000 ফ'ৰ থাউজেণ্ডৰ ভিতৰত আহি যায় আৰু এইটো এই দুইটাতকৈ ভাল কোৱালিটি মানে 3 নম্বৰত আহে বুলি ক'লেও বেয়া নহয় আৰু এইটো যদি আপোনালোকে লগায় এৰাউণ্ড 12-15,000 কিলোমিটাৰ কোম্পানীয়ে দাৱা কৰে আৰু এইটো 12-13,000 কিলোমিটাৰ ইজিলি আপোনালোকে চলাব পাৰিব যিটো চিয়েটৰ দ্বাৰা সম্ভৱ নহয় আৰু চিয়েটত 8,000-10,000 ভিতৰত আপোনালোকৰ টায়াৰ চেচ হৈ যায় আৰু এপ'লৰো সেয়েকেই 10-12,000 আপোনালোকে চলাব পাৰিব চিয়েট হৈ গ'ল এপ'ল' হৈ গ'ল আৰু MRF হৈ গ'ল তাৰ ওপৰত আহি গ'ল তিনিটাৰ ওপৰত আছে আপোনালোকৰ মিচলিন আৰু দুটা টায়াৰ আছে মিচলিনটো হৈছে এইটো 120/90 নাপাব সম্ভৱ 120/90/17 নতুবা 120/80/17 ইয়াত লাগি যায় আৰু এই টায়াৰ ভাল হয় এইটো এৰাউণ্ড আপোনালোকৰ 5000 মান পৰি যায় প্ৰাইচ আৰু এইটো মাৰ্কেটত ৰেয়াৰলিহে পোৱা যায় বিকজ এইটো অলপ কষ্টলি হয় চ' ৰিয়েলি পোৱা যায় আৰু অনলাইনত হয়তো আপোনালোকে পাই যাব আমাজনত ফ্লিপকাৰ্ট তেনেকৈ নাপাব আমাজনত পাই যাব মই চাৰ্চ কৰি চাইছিলোঁ যদি মই পাই যাওঁ মই ডিছক্ৰিপশ্যনত লিংক দি দিম তাৰপৰা আপোনালোকে বাই কৰিব পাৰিব মিচলিন 120/90/17 বা 120/80/17 আৰু এইটো এৰাউণ্ড আপোনালোকৰ 4500-5000 মান পৰি যায় এতিয়া 5 নম্বৰ টায়াৰটোৰ বিষয়ে আমি কথা পাতোঁ 5 নম্বৰ টায়াৰটো হৈছে টিমচুন টিমচুনৰ আপোনালোকে 120/80/17 টায়াৰ লগাব পাৰিব 120/80/17 ইঞ্চ এইটো অলপ চাইজ হাইটটো মানে 10 mm সৰু হৈ যায় চ' কোনো প্ৰব্লেম নাই বাট টায়াৰটো ভাল কোৱালিটি হয় পুৰা ফুল্লি অফৰডিঙৰ কাৰণে বেষ্ট হয় গ্ৰিপ থকা এইটো আপোনালোকৰ এৰাউণ্ড 5000 মান পৰি যাব আৰু ইয়াৰ যিটো লিংক ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ বাই কৰি ল'ব পাৰিব এমাজনৰ পৰা লাষ্ট যিটো টায়াৰ সেইটো হৈছে পিৰেলি আৰু সেইটো চবতছে ৰেয়াৰ টায়াৰ বুলি ক'লেও বেয়া নহয় আৰু সেইটো মানে মাৰ্কেটত তেনেকৈ নাথাকেই অৰ্ডাৰ দিব লাগে অৰ্ডাৰ দিলে বাহিৰৰ পৰা আহে দিল্লীততো হয়তো পাই যাব কিন্তু গুৱাহাটীত পাব নাপাব মই নাজানো যোৰহাটটো নাপায় এইটো কনফাৰ্ম মই সুধিছিলোঁ ক'তো নাই সেই টায়াৰ কিছুমানতো নামেই শুনা নাই পিৰেলি নাম চ' সেইটো লিংক ডিছক্ৰিপশ্যনত দি দিম আৰু এইটো এৰাউণ্ড আপোনালোকৰ 7000ৰ ভিতৰত পৰিব মানে এইটো অলপ কষ্টলি হয় কাৰণ ইম্পৰ্টেড টায়াৰ হয় 6500-7000ৰ ভিতৰত আপোনালোকে এইটো পাই যাব আৰু গোটেই টায়াৰ 6টাৰ ভিতৰত চবতছে বেষ্ট টায়াৰ হয় পিৰেলি আৰু এইটোৰ লাষ্টিং এৰাউণ্ড 18-20,000 কিলোমিটাৰ চলিব এইটো টায়াৰ আৰু এইটো ভাল গ্ৰিপৰ হয় পিয়'ৰলি অফৰডিঙৰ কাৰণে এইটো আপোনালোকে ইউজ কৰিব পাৰে দুইটাই হৈ যায় বাট অফৰডিঙৰ কাৰণে বেষ্ট হয় পিৰেলি চ' 6টা টায়াৰ হৈ গ'ল চিয়েট হৈ গ'ল এপ'ল' হৈ গ'ল MRF হৈ গ'ল মিচলিন হৈ গ'ল টিমচুন হৈ গ'ল আৰু পিৰেলি হৈ গ'ল 6টা টায়াৰ গতিকে 6টা টায়াৰ লিংক ডেছক্ৰিপশ্যনত মই পালে দি দিম যদি আপোনালোকে ইচ্ছা কৰে লিংকত গৈ বাই কৰি ল'ব পাৰিব আৰু বাই কৰিলে হয়তো 2000 টকা আপোনালোকৰ কমতো হ'ব পাৰে গতিকে মই কুপন থাকে কুপনো দি দিম মই 6টা টায়াৰ বিষয়ে অলৰেডি আপোনালোকক ক'লোৱেই একদম চবতছে চিপৰ পৰা চবতছে বেষ্ট মানে কষ্টলিকে ক'লোঁ ষ্টাৰ্টিং 2800 আৰু আপ টু 7000 প্ৰাইচ চ' যিটো আপোনালোকৰ পচন্দ হয় মোৰ মতে আপোনালোকে চিয়েটটো চিপ হৈ যায় সেইটো ইউজ কৰিব পাৰে ফৰ দি মতলব লোকেলত চলিবৰ কাৰণে
বা যেতিয়া আপুনি অফৰডিঙত যাব টায়াৰটো পটককৈ ক্ষয় গুচি যায়। নেক্সট আপোনালোকে এম আৰ এফটো ইউজ কৰিব পাৰে, এম আৰ এফটো মিড ৰেঞ্জত ভাল হৈ যায়, মানে আপুনি অফৰডিঙো কৰিব পাৰিব, অনৰোডো কৰিব পাৰিব, আপোনাৰ 4000ৰ ভিতৰত আপোনালোকে পাই যাব। আৰু এইটো মিডিলত পৰে, মানে বেষ্ট কোৱালিটি হয় আৰু গোটেইটাৰ ভিতৰত। আৰু প্ৰিয়েলটো ক'লে ক'লে অকণমান হাই বাজেট হৈ যায়, কষ্টলি হৈ যায়, কাৰণ 7000 টকা টায়াৰ, মানে চিয়েটৰ 2-3টা টায়াৰ আহি যাব। মই কোৱা কথাখিনি যদি আপোনালোকৰ কাৰণে উপযোগী হয়, যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে দেন লাইক কৰিব, শ্বেয়াৰ কৰিব, এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। DBS ব্লগ যোৰহাট। চ' যোৰহাটটো পিছত থাকিব, কাৰণ মই যোৰহাটৰ পৰা হয়, চ' সেইকাৰণে যোৰহাটৰ পিছত লগাই আছোঁ। গম পাব যে DBS ব্লগৰ হয়, যোৰহাটৰ হয়। চ' এতিয়ালৈ বাই বাই, জয় হিন্দ, লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।